মৰ্নিং মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আমি আজি বাহিৰত পতাকা উত্তোলন কৰিলো। কিয় কৰিলো তোমালোকে জানানে? বাৰু তোমালোকে নেজানা, মই কওঁ, তোমালোকে শুনি যোৱা, শুনিবা দেই। প্ৰায় 200 বছৰ কাল ব্ৰিটিছে আমাৰ দেশখন ৰাজত্ব কৰিছিল। ইউৰোপৰ পৰা এটা কোম্পানী আহি আমাৰ ভাৰতবৰ্ষত কোম্পানী পুতি লৈছিল। সেই কোম্পানীৰ নাম কি জানানে? কোম্পানীটোৰ নাম হৈছে ইষ্ট ইণ্ডিয়া কোম্পানী। এই ইষ্ট ইণ্ডিয়া কোম্পানীটোৱে কোম্পানী পুতি লোৱাৰ পিছত লাহে লাহে চলেৰে বলেৰে কৌশলেৰে ভাৰতবৰ্ষখন সম্পূৰ্ণ আইন ব্যৱস্থাটো হাতত ল'লে। তাৰপিছত দিনক তেওঁলোকে ৰাইজক হাৰাশাস্তি দিবলৈ ধৰিলে, মানে মাটি খাজানা বহালে, নৈ ঘাটত কৰ বহালে, আকৌ গাড়ী মটৰ সুবিধা কৰি দিলে। কিন্তু গাড়ী মটৰত আমি উঠিব নোৱাৰোঁ, ব্ৰিটিছসকলে তেওঁ আমাক সম্পূৰ্ণ পৰাধীনত থৈ দিলে। তেতিয়া বহুতো ৰাইজে চিন্তা চৰ্চা কৰি দেশৰ ডাঙৰ ডাঙৰ নেতাসকলে বিদেশীসকলক খেদিবৰ বাবে অহিংসা আন্দোলন কৰিলে আৰু তেওঁলোকে চুক্তি কৰি আমাৰ ভাৰতবৰ্ষ এৰি গুচি গ'ল। এতিয়া আমি স্বাধীনতাৰ বিষয়ে সকলোৱে জানো, তোমালোকে ডাঙৰখিনি সকলোৱে জানা নহয়? কোৱাচোন কনক লতা কোন হয়? কনকলতা এগৰাকী অসমৰ বীৰাংগনা। তেওঁ গহপুৰ থানাত এই স্বাধীনতাৰ বাবে তেওঁ পুলিচৰ গুলিত নিহত হৈছিল, ব্ৰিটিছৰ পুলিচৰ হাতত দেই নিহত হৈছিল। কোৱাচোন লাহে, এতিয়া স্বাধীন মানেনো কি? কোৱাচোন স্বাধীন মানে কি? কোন কোনে ক'ব পাৰিবি? কোনে ক'বলৈ পাৰিবানে? কোনে ক'ব পাৰিবি? মই পাৰিম ছাৰ। আমাৰ মামা বন্ধুৱেকৰ নাম ছাৰ। ইষ্ট ইণ্ডিয়া কোম্পানী কেলে লেতেৰা কোম্পানী বুলি কলি? ইষ্ট নহয়, এইটো ইষ্ট। ইষ্ট মানে এটা ইংৰাজী শব্দ, ইষ্ট ইণ্ডিয়া মানে পূব ভাৰতীয়। আৰু শুনি কচোন, ব্ৰিটিছ মানে কি? ব্ৰিটিছ মানে বিস্কুট নহয়, হেৰু ব্ৰিটিছ হ'ল ইংলেণ্ডৰ মানুহবিলাকক ব্ৰিটিছ বুলি কয়, মানে ব্ৰিটেইন, গ্ৰেট ব্ৰিটেইনৰ পৰা তেওঁলোকক ব্ৰিটিছ বুলি কোৱা হয় দেই। এতিয়া তোমালোকে স্বাধীনতাৰ বিষয়ে যথেষ্টখিনি প্ৰশ্ন উত্তৰ দিব পাৰিছা, কোনো হয়তো নোৱাৰিছা, বাৰু এতিয়া সেইটো কোনো কথা নাই, তোমালোকে শিকি ল'বা। সেই কথা পাতিলোঁ দেই তোমালোকৰ লগত, এতিয়া আমি সামৰিবলৈ হ'ল। সামৰণি সময়ত তোমালোকে বিশ্ববিজয় নৱজন এই গানটো তোমাৰ গাবলৈ পাৰিবানে? বিশ্ববিজয় সেনেকে নাগায় নহয় এইটো ছাৰ, আমাৰ ঘৰৰ ওচৰে পাছৰে মানুহ গোৱা শুনিছোঁ। সেইটো তেনেকে নহয় দেই, তেনেকে ক'ব নিদিবা, তেনেকে ক'লে এইটো এটা বেয়া কথা, ই আমাৰ এটা স্বাধীনতাৰ সংগ্ৰামৰ গীত, মই গাই দিম তোমালোকে এবাৰ শুনি ল'বা। অঁ শুনা তোমালোকে দেই, বিশ্ববিজয়ী নৱজোৱান, বিশ্ববিজয়ী নৱজোৱান, শক্তিশালী ভাৰতৰ ওলাই আহা ওলাই আহা, সন্তান তুমি বিপ্লৱ। লগতে আমাৰ অসমতো বহু কেইগৰাকী লোকে প্ৰাণ আহুতি দিছিল। প্ৰাণ আহুতি দিয়াৰ ভিতৰত আছে কনকলতা বৰুৱা। তেওঁ 1942 চনত গহপুৰ থানাত তেওঁ প্ৰাণ বিসৰ্জন দিছিল, আৰু তাৰপিছতে কুশল কোঁৱৰ, কুশল কোঁৱৰেও ডিঙিত ফাঁচি লৈ ব্ৰিটিছৰ হাতত মৃত্যুবৰণ কৰিছিল। একেবাৰে পোনপ্ৰথমে মণিৰাম দেৱানে আমাৰ অসমৰ পৰা স্বাধীনতাৰ বাবে, অসম স্বাধীনতা, ভাৰত স্বাধীনতাৰ বাবে তেওঁ প্ৰাণ বিসৰ্জন দিব লগা হৈছিল।